অঞ্চলত জন্ম নিয়ন্ত্রণ সম্ভব সরাঞ্চলর মুসলমানক গালি দিব পারিব সরার বাসিন্দাক হারাশাস্তি করিব পারিব সরাঞ্চলর মুসলমানৰ পক্ষ থিয় হৈ এই মন্তব্য বৰপেটাৰ সাংসদ আব্দুল খালিকৰ মুসলমানৰ জনসংখ্যা বৃদ্ধিক লৈ সকলোৱে চিন্তিত তেওঁলোকৰ জনসংখ্যা নিয়ন্ত্ৰণ কৰা কিন্তু কঠিন হৈ পৰিব তেওঁলোকক গালি পাৰিব পাৰিব তেওঁলোকক হাৰাশাস্তি কৰিব পাৰিব অত্যাচাৰ কৰিব পাৰিব কিন্তু জনসংখ্যা নিয়ন্ত্ৰণ কৰাটো কিন্তু মুখৰ কথাই হৈ থাকিব আনহাতে ওবিসিৰ তালিকাটো অন্তৰ্ভুক্ত কৰক সৰাঞ্চলৰ মুসলমানক অনুসূচিত জাতি জনজাতি চাহ জনগোষ্ঠীৰ দৰে জনসংখ্যাৰ নীতিৰ পৰা সৰাঞ্চলৰ মুসলমানক ৰেহাই দিয়াৰ দাবী সাংসদ আব্দুল খালিকৰ চাহ জনজাতি অনুসূচিত জাতি অনুসূচিত জনজাতিৰ লগতে চৰ অঞ্চলৰ লোকসকলকো এই ক্ষেত্ৰত ৰেহাইৰ ব্যৱস্থা কৰিব যি সময়ত ৰাজ্য চৰকাৰে প্ৰযোজ্য কৰিব বিচাৰিছে কঠোৰ জনসংখ্যা নীতি সেই সময়ত এই মন্তব্য আব্দুল খালিকৰ বিশেষকৈ চৰাঞ্চলৰ মুছলমানৰ ক্ষেত্ৰত জনসংখ্যা ৰোধ কৰাৰ বাবে কঠোৰ আইন প্ৰৱৰ্তন কৰাৰ পোষকতা কৰে ৰাজ্য চৰকাৰে কিন্তু সেই সময়তে চৰাঞ্চলৰ মুছলমানৰ পক্ষত এবাৰ থিয় হৈছে কংগ্ৰেছৰ সাংসদ আব্দুল খালেক অবিচিৰ তালিকাত অন্তৰ্ভুক্ত কৰাৰ লগতে অনুসূচিত জাতি জনজাতি চাহ জনগোষ্ঠীক যিদৰে এই কঠোৰ জনসংখ্যা নিয়ন্ত্ৰণ আইনৰ পৰা ৰেহাই দিয়াৰ কথা ঘোষণা কৰিছে ঠিক সেইদৰে চৰাঞ্চলৰ মুছলমানসকলকো এই আইনৰ আওতাৰ পৰা বাহিৰত ৰাখিবলৈ দাবী আব্দুল খালেকৰ শিক্ষা আৰু স্বাস্থ্যৰ সুবিধা যেতিয়ালৈকে বৃদ্ধি কৰা নহয় তেতিয়ালৈকে জনসংখ্যা নিয়ন্ত্ৰণ কৰাটো সহজসাধ্য হ'ব বুলি নাভাবোঁ জনসংখ্যা নিয়ন্ত্ৰিত হ'ব চৰকাৰী আঁচনিৰ ক্ষেত্ৰত সন্তানৰ সংখ্যা ধাৰ্য কৰি দিয়া হ'ব কিন্তু সেই ক্ষেত্ৰত চাহ জাতি অনুসূচিত জনজাতিৰ লগতে চৰ অঞ্চলৰ লোকসকলকো এই ক্ষেত্ৰত ৰেহাইৰ ব্যৱস্থা কৰিব আনহাতে চৰাঞ্চলৰ মুছলমানক জনসংখ্যা নীতিৰ ক্ষেত্ৰত শাস্তিমূলক নহয় ল'ব লাগে উদগনিমূলক ব্যৱস্থা আৰু এই কথাও সঁচা যে তেওঁলোকৰ মাজত জনসংখ্যা বৃদ্ধিৰ হাৰো বেছি জনসংখ্যা নিয়ন্ত্ৰণ কৰিবলৈ হলে গণিমূলক ব্যৱস্থা ল'ব লাগে শাস্তিমূলক ব্যৱস্থা নহয় এতিয়া প্ৰশ্ন হয় যি সময়ত চৰাঞ্চলত ব্যাপক হাৰত জনসংখ্যা বৃদ্ধি পোৱাৰ তথ্য আহি পৰিছে সেই সময়তে চৰাঞ্চলৰ লোকসকলক জনসংখ্যা নিয়ন্ত্ৰণ আইনৰ পৰা ৰেহাই দিবলৈ লাগে বুলি কোৱা মন্তব্যৰ দ্বাৰা কংগ্ৰেছৰ সাংসদ আব্দুল খালেকে কি সূচাব বিচাৰিছে ভিডিও জার্নেলিস্ট বিপুল কলিতার সহযোগত ধ্রুব বরা রিপোর্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰত